হেল্ল' গাইজ, মই এইটো অন্য চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। সূৰ্য উদয় হ'লেই বৰ্তমান মই এতিয়া চেপনৰ নিচেই কাষতে যোৱা ৰাস্তাটো কিনাৰতে আছোঁ। ইয়াতে জ্ঞান খোৱা বুলি কয় তেওঁলোকৰ ঘৰৰ মানুহৰ লগতে মই লখিমপুৰ যাব ওলাইছোঁ। মই ইয়াতে চালক হিচাপে কাম কৰি আছোঁ। সৌ গাড়ীখন দেখিছোঁ, এখন বুলেনো বুলি কয়। সেই বুলেনো গাড়ীখন লৈ পিনি মই লখিমপুৰ যাব ওলাইছোঁ ফাৰ্ষ্ট টাইম জীৱনত। এইখিনি আপোনালোকে লাষ্টলৈকে চাই থাকিব। চাহি পাই গ'লোঁ, এতিয়া মৰাণ ছিগনেল, এতিয়া গৈ আছোঁ বিজেপি চাহ। হেল্ল' গাইজ, এতিয়া পাই গ'লোঁ সেই এখন বগীবিল দলং বুলি কৈছে, তাকে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। তাৰপৰা গৈ থাকোঁ, এতিয়া ক'ৰ পামগৈ ক'ব পৰা নাই, এটা বিশেষ কামত আহিছে। এই বৰ্তমান আমি ইয়াৰ পালোহি এতিয়া এখন হোটেল ইউ কে। তাৰপৰা এইফালে যাব, এটা খানাটো খাব লাগিব। এই খাম খাম হয় এখন হোটেলতে খাব লাগিব। তাৰপৰা হোটেল গৈছে আৰু মই ভাত ল'ব লাগে, লগ বনাই আছোঁ বুলি পঢ়ি আছে। তাতে এইখন হোটেলতে খাব লাগিব এতিয়া। চলি আছে পৰাঠা চৰাঠা ইত্যাদি ইত্যাদি জিলা কারাগার উত্তর লক্ষিমপুর, উত্তর লক্ষিমপুর অসম ডিস্ট্রিক্ট। তোমার কাছতে এইপিনে বাবা মন্দির বাগ আছে, ধুনিয়া দেখলে ভাল লাগছে। মন্দির ভাল লাগছে দেখবলে। এবার জুম করেছো ৰাস্তাটো দপৰা গৈ থাকোঁ। এইপিনে আপোনাৰ সৰস্বতী পূজা লাগিছে অলপ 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 থাকে। হেল্ল' গাইজ, এই লখিমপুৰ গাৰ্লছ কলেজ বুলি কৈছে, তাকে অলপ দপাইছোঁ ভিউটো। ওলাই আহিছে নতুন হাত পোচাক লগাই ভাল লাগিছে বহুতখিনি। তাৰপৰা এইফালে আৰু ছোৱালীবিলাক আছে, তাকে নাপাইছোঁ অলপ দেই। হেল্ল' গাইজ, এইডোখৰ বৰ্তমান টিউশ্যন চেণ্টাৰ হয়। গাৰ্লছ ল'ৰা ধুনীয়া ধুনীয়া ল'ৰাবোৰে তাত টিউশ্যন লয়। তাতে সৰস্বতী পূজা উপলক্ষে মেখেলা চাদৰ ইত্যাদি কৰি লগাই আছে, বহুত ধুনীয়া ভাল লাগিছে। তাৰপৰা দেখাবলৈ চেষ্টা কৰিছে, যিহেতু চাই থাকক আপোনালোকে কেতিয়াবা যেনেকৈ কৈছে অলপ। মই ফাৰ্ষ্ট টাইমটো আহিছোঁ লখিমপুৰ, তাতে অলপ অলপ ঘৰৰ চব ভিডিঅ'বিলাক কৰি দেখুৱাই যাম বুলি ভাবোঁ। বৰ্তমান মই ইয়ালৈকে আহিছোঁ পুলিচ তাকে এইখিনি কৰিবলৈ হৈ গ'ল। মন্দিৰ হোটেল তাতে
কুইজ কম্পিটিশ্যন প্ৰতিযোগিতা আছিলে আপোনাৰ অংশগ্ৰহণ কৰিছিলে তাকে তেওঁলোকত আহিলোঁ ধুনীয়া লিখা আছে দেখাবলৈ চেষ্টা কৰিছোঁ চাব বাসুদেৱ মন্দিৰ হয় তাৰপৰা ইফালে ইফালে কৰি এইবিলাক চলি আছে ইয়াতে দেখালো চেষ্টা কৰিলে আপোনালোকক চাব ভালকে হেল্ল' গাইজ ইয়াত খুৰাজনৰ লগত খুৰাজনৰ চিনাকি হ'ম তাকে জেগাডোখৰ নাম কি কি কথা সুধিম তেওঁৰ পৰা দুআষাৰ সুধিব চেষ্টা কৰিম সেইদিনা খুৰা হেৰি নাই জেগাডোখৰ নামটো কি বাৰু টেকেলা চুক এনেই বাসুদেৱ মন্দিৰ বুলি কয় বাসুদেৱ মন্দিৰ তাৰপৰা অঁ বাকী বাসুদেৱ মন্দিৰ টেকেলা চুক উত্তৰ লখিমপুৰ পৰে নে অঁ ইয়াত কি হ'ব কিনা জেগাডোখৰ নাই কি আছে আগৰ পুৰণা কিবা আছে নেকি ইয়াত পুৰণা মানে বিখ্যাত কিবা চিনস্বৰূপ বাসুদেৱ মন্দিৰ মন্দিৰৰ পৰা মানে তাৰ পৰা কিবা এটা উঠাই নি পেলাই ইয়াত এই বাসুদেৱ মন্দিৰ বনাম অঁ লগতে এইটো বিকেটি মানে এইটো মাৰোৱাই যুৱ মঞ্চ অঁ মাৰোৱাই যুৱ মঞ্চ ন অঁ সেইটোৱে আমাৰ একো নাই কথা আছে ন ঠিক আছে গাইজ মই এইখিনিকে সুধিব চেষ্টা কৰিলোঁ একচুৱেলি ইয়াত বাসুদেৱ মন্দিৰ আছে কাষতে আৰু মাৰোৱাৰী মঞ্চ এটি ক্লাব আছে ডাঙৰ দুই মহলৰ আৰু তিনি মহল দুই মহল আৰু তাতে ক্লাব ঘৰ হিচাপে লোক যিকোনো কাম মিটিং চিটিং ইত্যাদি কৰি মেলা চেলা ইত্যাদি গ্ৰন্থমেলা বিভিন্ন ধৰণৰ কাম কৰে তাতে তাকে সেনেকুৱা কামতে আহিছিলোঁ ময়ো ইয়াত শুনামতে কুইজ প্ৰতিযোগিতা আছে বুলি কৈছিলে তাকে খুৰা পৰা দুআষাৰ সুধিব চেষ্টা কৰিলোঁ এতিয়া মইতো ফাৰ্ষ্ট টাইম আহিছোঁ লখিমপুৰ জীৱনত ফাৰ্ষ্ট টাইম মই লখিমপুৰত আহিছোঁ তাকে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ খোৱা বোৱা দুআষাৰ সুধিব চেষ্টা কৰিলোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক কিমানখিনি পাওঁ দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো স্ক্ৰিপ্ট নোহোৱাকৈ চাই থাকিব চাই এই বৰ্তমান পাই গ'লোঁ এই ধেমাজি ৰাজ হোটেল তাকে অলপ দেখাইছোঁ আৰু কি পাওঁ দেখাওঁ অলপ খানা পিনা খাব চাহ এটা খাবলৈ ইয়াতে ৰাজ হোটেলত নামটো কি ৰাজ হোটেল ন চব ঠিকে আছে এতিয়া বহি আৰু ভাল কথা বনাই আছে চাহ মাৰি কিছুমান আছে খাব দেই মন গ'লে আহি যাব আপোনালোক দিয়ে মজা লাগিব
হেল্লো গাইজ, কালি মই বৰ্তমান লক্ষীমপুৰ গৈছিলোঁ, উত্তৰ লক্ষীমপুৰ আপোনাৰ ধেমাজি হৈ গৈছিলোঁ। তাকে যিমানখিনি পাওঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল পায় আৰু জীৱনত ফাৰ্ষ্ট টাইম ইউটিউবত শিকিছোঁ, আৰু যদি ভুল হয় ক্ষমা কৰি দিব আৰু শুধৰাই দিব, যাতে মই ভিডিঅ' এইবিলাক কেনেকৈ দি থাকিব পাৰোঁ আপোনালোকৰ মাজলৈ। যদি ভিডিঅ'টো ভাল পায় লাইক আৰু কমেণ্ট ছাবস্ক্ৰাইব স্কিপ নোহোৱাকৈ ভিডিঅ'টো চাব আপোনালোকে। এতিয়া বাই বাই।